ইয়াতকৈ অপরাধ নামালে স্বাগতম মই পাপৰি গুৱাহাটী গীতানগৰ আৰক্ষীৰ হাতত আত্মসমৰ্পণ কুইখাত ভূ মাফিয়া জয়ন্ত ডেকাৰ কুইখাত ভূ মাফিয়াটোৰ ঘৰ হৈছে কমলপুৰৰ আদগাঁৱত দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ত সংঘটিত হোৱা বিয়াগুম ভূমি কেলেংকাৰী জড়িত জয়ন্ত ডেকা বিগত কেইবা মাহো ধৰি আত্মগোপন কৰি আছিল ভূ মাফিয়াটোৱে কুইখাত ভূ মাফিয়াটোক বিচাৰি বাসগৃহটো কেইবাবাৰো অভিযান চলাইছিল কিন্তু আৰক্ষী অভিযান চলোৱাৰ সময়তে বিচাৰি পোৱা নাছিল দালাল জয়ন্তক আৰু এতিয়া গুৱাহাটী গীতানগৰ আৰক্ষীৰ হাতত আত্মসমৰ্পণ কৰিছে এই দালালটোৱে জয়ন্ত ডেকাই কুইখাত ভূ মাফিয়াটোৰ ঘৰ কমলপুৰৰ আদগাঁৱত দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ত সংঘটিত হোৱা সেই বিয়াগুম ভূমি কেলেংকাৰী জড়িত আছিল জয়ন্ত ডেকা দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ত ভূমি কেলেংকাৰী জড়িত জয়ন্ত ডেকা আৰু এতিয়ালৈকে এই ভূমি কেলেংকাৰীটো জড়িত কেইবাজনো বৰ্তমান মুকলি আকাশৰ তলত জামিন লাভ কৰিছে বহুতকে এতিয়াও আৰক্ষীৰ ধৰিবই পৰা নাই আৰক্ষী জালতে নাই পৰা কিন্তু তাৰ মাজত জয়ন্ত ডেকা নামৰ এই কুখ্যাত ভূ মাফিয়াটোৱে কিন্তু আত্মসমৰ্পণ কৰিছে কমলপুৰৰ আঠগাঁৱত ঘৰ দিছপুৰ ৰাজহ চক্ৰৰ সেই বৃহৎ ভূমি কেলেংকাৰীৰ সৈতে জড়িত আছিল দীৰ্ঘদিন ধৰি আত্মগোপন কৰি আছিল আৰু অৱশেষত ইতিমধ্যে আমি কৈছোঁৱে যে থানাত আহি হাজিৰ হৈছেহি আৰু গীতানগৰ থানাত আত্মসমৰ্পণ কৰিছে গীতানগৰ থানাত আহি হাজিৰ হৈছে আত্মসমৰ্পণ কৰিছে এই ভূ মাফিয়াটোৱে দীপাংকৰ আছে আমাৰ সৈতে সংযুক্ত হয় দীপাংকৰ এটা ভূ মাফিয়া বৰ্তমান আত্মসমৰ্পণ কৰিছে নাম জয়ন্ত আমি ইতিমধ্যে এই সন্দৰ্ভত জনাইছোঁ আমাৰ দৰ্শকসকলক জয়ন্ত ডেকা আত্মসমৰ্পণ কৰিছে আৰু লগতে এই বৃহৎ কেলেংকাৰীটোত এতিয়ালৈকে কিমান অভিযুক্ত জামিন লাভ কৰিছে কিমানক গ্ৰেপ্তাৰ কৰা হ'ল আটাইখিনি আপুনি সবিস্তাৰে জনাব নিশ্চয় বাপৰি চাওক আপুনি সমগ্ৰ তথ্য কাৰণ যোৱা চাৰিটা মাহ পূৰ্বৰে পৰা গুৱাহাটী মহানগৰ আৰক্ষীয়ে যিদৰে ভূমি কেলেংকাৰীটোৰ বিৰুদ্ধে যি দ্ৰুতগতিত তেওঁলোকে অভিযান চলাইছিল আৰু সেই সময়ছোৱাৰ পৰা কিন্তু একাধিক দালাল পলাতক অৱস্থাত আছিলে সেয়া আমি পুংখানুপুংখ বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু যিগৰাকী জয়ন্ত ডেকা আৰু এই সমগ্ৰ কাণ্ডটোৰে তেওঁ প্ৰত্যক্ষভাৱে জড়িত থকাৰ তথ্য প্ৰমাণ আৰক্ষীৰ হাতত আছিল আৰু তেতিয়াৰে পৰা তেওঁ বাৰম্বাৰ জামিন বিচাৰি আবেদন কৰি তেওঁ আদালতৰ দ্বাৰস্থ হৈছিল কিন্তু তাৰপিছতো আৰক্ষীয়ে তেওঁক বিচাৰি নোপোৱাটো এক প্ৰকাৰ গোটেই বিষয়টো ৰহস্যজনক আৰু শেহতীয়াকৈ যদি চোৱা যায় তেতিয়াহ'লে আজি গীতানগৰ আৰক্ষী থানাত তেওঁ আত্মসমৰ্পণ কৰিছে আৰু এই বিষয়টোক লৈ তেওঁ ৰাজসাক্ষী হোৱাৰো এটা সম্ভাৱনা আছে কাৰণ এতিয়ালৈকে যদি চাওঁ তেতিয়াহ'লে প্ৰায় 50 অধিক চৰকাৰী বিষয়া কৰ্মচাৰী দালাল অধিবক্তা এই সমগ্ৰ কেলেংকাৰীটোৰে জড়িত হৈ তেওঁ গ্ৰেপ্তাৰ হৈছে আৰু তাৰপিছত এজন পলাতক আজি আত্মসমৰ্পণ কৰিছে গোটেই বিষয়টো খুবেই ৰহস্যজনক যদি চোৱা যায় আৰু আৰক্ষীয়ে বৰ্তমানো অভিযান আৰম্ভ কৰিছে আৰু কেইবাজনো এই মাটিৰ দালালক বিচাৰি বৰ্তমানো এই অভিযান এক প্ৰকাৰ পূৰ্বতকৈ পাপৰি ক্ষিপ্ৰতৰ হোৱা দেখিবলৈ পোৱা গৈছে নিশ্চয় ক্ষিপ্ৰতৰ কৰিছে আপুনি লাইনতে থাকিব আমি আৰু এটা খবৰ এইখিনিতে জনাই লৈছো যে ভূমি জালিয়াতিৰ মাষ্টাৰ মাইণ্ডক গ্ৰেপ্তাৰ কৰা হৈছে বৰপেটাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ধৃত মহৰী শামসুল হকক কামৰূপ মহানগৰ জিলাৰ আয়ুক্ত কাৰ্যালয়ৰ মহৰী আছিল শামসুল বিগত 4 মাহ ধৰি পলাই আছিল ধৃত মহৰী শামসুল হক উপপঞ্জীয়ক নিহাৰেন্দ্ৰ থাউছেন ৰঞ্জিত চৌধুৰী সোঁহাত আছিল দালাল উপপঞ্জীয়কৰ মাজত ধনৰ লেনদেন চোৱা চিতা কৰিছিল হকে বৃহৎ জালিয়াতিৰ গোচৰ ৰুজু হোৱাৰ পিছৰে পৰা পলাই আছিল হক অৱশেষত ক্ৰাইম ব্ৰাঞ্চে বৰপেটাৰ পৰা এই শামসুল হকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে দীপাংকৰ আপুনি আমাক জনাইছে যে অতি তৎপৰ হৈ পৰিছে আৰক্ষী তৎপৰ হৈ পৰিছে আৰু এবাৰ শামসুল হক যাক মূল মাষ্টাৰ মাইণ্ড বুলি কোৱা হৈছে শামসুল হক বৰ্তমান আৰক্ষীৰ জালত পৰিছে দীপাংকৰ যদি চাওঁ ক্ৰাইম ব্ৰাঞ্চেই কিন্তু এই মুহূৰ্তলৈকে যদি সেই সমগ্ৰ গোচৰটোৰ তদন্ত তেওঁলোকে ক্ষিপ্ৰতৰ কৰা দেখিবলৈ পোৱা গৈছে কিন্তু বাকী আন আন গুৱাহাটীৰ থানাসমূহত যিদৰে এই ভূমি কেলেংকাৰীক লৈ গোচৰ ৰুজু হৈ আছিল সেইসমূহ বিষয়ক লৈ কিন্তু এক প্ৰকাৰ আৰক্ষী তৎপৰ নোহোৱাৰ এটা অভিযোগ উত্থাপন হৈছে কাৰণ যিটো প্ৰথমটো গোচৰ 645/23 য'ত এটা কুখ্যাত মাটিৰ দালাল গ্ৰেপ্তাৰ হৈছিল তাপস চৌধুৰী আমি পূৰ্বে সেই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু সেই তাপস অতি নিৰ্বিঘ্নে বৰ্তমান কেন্দ্ৰীয় কাৰাগাৰৰ পৰা ওলাই আহিছে কৰিলো তেনে তাপস চৌধুৰী বোলা যেন বৰ্তমান মুকলি আকাশৰ তলত তাপসে যিকেইটা নাম কৈছিলে সেইকেইটাকো কিন্তু আৰক্ষীয়ে ধৰিব পৰা নাই আপুনি ঠিকে কৈছে যে ক্ৰাইম ব্ৰাঞ্চে যিমানখিনি তৎপৰতাৰে কাম কৰিছে আৰক্ষীয়ে ক'ৰবাত নহয় ক'ৰবাত ঢিলা দিছে সেইটোৱে এটা অভিযোগ উত্থাপন হ'ব কাৰণ আন আন আৰক্ষী থানাসমূহত যিধৰণে গোচৰ ৰুজু হৈছে ভুক্তভোগী ন্যায় বিচাৰি থানাৰ কাষ চাপিছে কিন্তু সেইসমূহ গোচৰত কিন্তু ভুক্তভোগী ন্যায় পোৱা নাই বৰঞ্চ অপৰাধীক অভিযুক্তক আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিয়াহে এটা অভিযোগ উত্থাপন হৈছে আৰু তাৰ বিপৰীতে যদি চাওঁ যিগৰাকী শামসুল হক তেওঁ গুৱাহাটী ডি চি অফিচৰ এগৰাকী পিয়ন পৰ্যায়ৰ বিষয়া গতিকে কৰ্মচাৰী আৰু সেই কৰ্মচাৰীজনক আজি বৰপেটাৰ মন্দিয়াৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু ক্ৰাইম ব্ৰাঞ্চৰ দল কিছু সময় পূৰ্বে আহি গুৱাহাটীত উপস্থিত হৈছে আৰু বিয়লিৰ ভাগত আজি আদালতত হাজিৰ কৰোৱা হ'ব শামসুল হকক আৰু কিছু নতুন খবৰ আহিব দৰ্শকসকলক আমি জনাম কিন্তু শামসুল হকৰ স্বীকাৰোক্তিত
এটা এখন দীঘলীয়া দালালৰ তালিকা আৰক্ষীয়ে মুহূৰ্তত প্ৰস্তুত কৰিছে আৰু এই মুহূৰ্তত যদি কোৱা যায় তেতিয়াহ'লে এই মুহূৰ্তত বহু সংখ্যক দালাল মধ্যভোগী এই মুহূৰ্তত পলাতক অৱস্থাত আছে গতিকে এই গোটেই যিটো কেলেংকাৰী যিটো ভয়ংকৰ জালিয়াতি গুৱাহাটীত চাৰিটা মাহ পূৰ্বৰে পৰা আৰক্ষী অভিযান চলাই আছিল আৰু এই মুহূৰ্তলৈকে প্ৰায় পঞ্চাছৰো অধিক পুনৰ কৈছো এজন জয়ন্ত ডেকা যিগৰাকী কামৰূপৰ কমলপুৰত ঘৰ সেই দুৰ্ধৰ্ষ এটা মাটিৰ দালাল তেওঁ নিজে আত্মসমৰ্পণ কৰিছে আৰক্ষীয়ে ইমান দিনে তেওঁক বিচাৰি নোপোৱাৰ অভিযোগ আছিল তাৰপিছত শামসুল হক গ্ৰেপ্তাৰ হৈছে ক্ৰাইম ব্ৰাঞ্চৰ গোচৰত গতিকে আৰক্ষীৰ আৰু ক্ৰাইম ব্ৰাঞ্চৰ যিটো দুটা বিভাগে বৰ্তমানৰ এই সমগ্ৰ গোচৰটোত তদন্ত আৰম্ভ কৰি আছে চলাই আছে তাৰ ৰহস্য থাকিব কিন্তু আমি পুংখানুপুংখ বাতৰি আমি দৰ্শকসকলক জনাই যাম দীপাংকৰ ধন্যবাদ জনাইছো দীপাংকৰ দাস জ্যেষ্ঠ সাংবাদিক আমাৰ সৈতে আছিল আৰু সবিস্তাৰে আমাক এই গোটেই বৃহৎ ভূমি কেলেংকাৰীটো সন্দৰ্ভত জনাইছে ক্ৰাইম ব্ৰাঞ্চ কেনেকৈ তৎপৰ হৈ আছে আৰক্ষীয়ে ক'ৰবাত নহয় ক'ৰবাত যেন গোটেই বিষয়টো গুৰুত্ব সহকাৰে নাই লোৱা যাৰ ফলত এনে অভিযুক্ত মুকলি আকাশৰ তলত আছে এতিয়া বহু অভিযুক্ত জালত নাই পৰা কিন্তু বৃহৎ নেক্সাছ আছিল আৰু এই গোটেই নেক্সাছটো এটাৰ পাছত এটাকৈ কিন্তু বৰ্তমান জালত পৰা দেখিবলৈ পোৱা গৈছে ক্ৰাইম ব্ৰাঞ্চৰ পলাকবাৰীৰ হাতীডোবাত জঘন্য ঘটনা কিশোৰীক ধৰ্ষণ কৰি পলাকবাৰী থানাৰ আলহী হ'ল কৈলাশ গাংগুলী নামৰ এজন বিবাহিত লোক এগৰাকী 17 বছৰীয়া কিশোৰীক দীৰ্ঘদিন ধৰি ভয় ভাবুকিৰে ধৰ্ষণ কৰি আহিছিল লম্পতে কৈলাশ গাংগুলীয়ে যৌন নিৰ্যাতনৰ বলি হোৱা কিশোৰীগৰাকী অন্তঃসত্ত্বা হোৱাত এতিয়া সমগ্ৰ ঘটনা পোহৰলৈ আহিছে কিশোৰীগৰাকীয়ে পৰিয়ালৰ আগত সকলো কথা বিৱৰি কোৱাত পলাকবাৰী থানাত এজাহাৰ দাখিল কৰে পলাকবাৰী আৰক্ষীয়ে কিশোৰীগৰাকীক শিশুগৃহত ৰাখি চিকিৎসাৰ ব্যৱস্থা কৰাৰ লগতে গ্ৰেপ্তাৰ কৰে কৈলাশ গাংগুলীক লম্পত চৰিতৰ কৈলাশ গাংগুলীয়ে কঠোৰ শাস্তিৰ দাবী জনাইছে স্থানীয় ধ্ৰুৱ আছে আমাৰ সৈতে ধ্ৰুৱজ্যোতি কলিতা আছে ফোনযোগে অধিক জনাব ধ্ৰুৱজ্যোতি কলিতা বৰ্তমান আৰক্ষীৰ জালত পৰিছে আৰু আটাইখিনি খবৰ আমি জনাইছো আপডেট আৰু কি আছে এই সন্দৰ্ভত হয় পাপৰি পলাকবাৰী সমষ্টিৰ হাতী দেৱাৰ বুলি পলাকবাৰী সমষ্টিৰ বাগান য'ত অসম মেঘালয় সীমান্ত তাত কৈলাশ গাংগুলী বুলি লোক এজনে বিবাহিত লোক এজনে এজনী কিশোৰীক ধৰ্ষণ কৰিছিল আৰু বহুদিন ধৰি ধৰ্ষণ কৰি আহিছিল পিছত কিশোৰীজনীৰ অসুস্থ হৈ পৰে অসুস্থ হৈ পৰাত মিৰ্জা হস্পিটেলত চিকিৎসা কৰা হয় তেতিয়া পোহৰলৈ আহে তাৰপিছত আৰক্ষী থানাত সকলো কথা বিৱৰি কোৱাৰ পিছত পৰিয়ালৰ লোকক আৰক্ষী থানা পলাকবাৰী আৰক্ষী থানাত এজাহাৰ দিয়া হয় আৰু এজাহাৰৰ ভিত্তিত গাংগুলীক গ্ৰেপ্তাৰ কৰে আৰু তাৰ পৰা কোৰ্টলৈ ধ্ৰুৱজ্যোতি কলিতা পুনৰ কৈছো কৈলাশ গাংগুলীক গ্ৰেপ্তাৰ কৰা হৈছে দীৰ্ঘদিনৰ পৰা এগৰাকী কিশোৰীক যৌন নিৰ্যাতন চলাই আহিছিল অন্তঃসত্ত্বা হৈছিল কিশোৰীগৰাকী তাৰপিছত সমগ্ৰ ঘটনা পোহৰলৈ আহে এজাহাৰ দাখিল কৰা হয় তাৰপিছতে কৈলাশ গাংগুলীক বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনিচুকীয়া ফিলোবাৰী হুলুংগুৰি গাঁৱত নৃশংস হত্যাকাণ্ডৰ ঘটনা পিতৃয়ে চোকা অস্ত্ৰৰে ঘপিয়াই অতি নৃশংসভাৱে হত্যা কৰিলে এটি 4 বছৰীয়া পুত্ৰক শম্ভু প্ৰজা নামৰ ব্যক্তিজনে হত্যা কৰিলে নিজৰ সন্তানক লগতে নিজৰ পত্নীকো হত্যা কৰে হত্যাৰ চেষ্টা কৰিছিল শম্ভুৱে শম্ভুৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে পত্নী পত্নীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী শম্ভু প্ৰজাক কিন্তু এতিয়ালৈকে সমগ্ৰ কথা পোহৰলৈ অহা নাই যে 4 বছৰীয়া সন্তানটি কিয় হত্যা কৰিলে শম্ভু প্ৰজাই বা পত্নীক কিয় আক্ৰমণৰ লক্ষ্য কৰি ল'লে শম্ভু প্ৰজাই ৰীণা আছে আমাৰ সৈতে আমি অধিক জানিম ৰীণা ঘটনা সন্দৰ্ভত ইতিমধ্যে আমাৰ হাতত থকা তথ্য অনুসৰি শম্ভু প্ৰজাই নিজৰ পত্নীকো হত্যাৰ চেষ্টা চলাইছিল শিশুটিক ইতিমধ্যে হত্যা কৰিছে আঁৰৰ কাৰণ কিবা জানিব পৰা গৈছেনে আৰু লগতে পত্নীৰ স্বাস্থ্যৰ অৱস্থা কেনেকুৱা হয় যিহেতু আজি ক'ব লাগিব তিনিচুকীয়া জিলাৰ টেঙেৰী আৰক্ষী থানাৰ অন্তৰ্গত ফিলোবাৰী হুলুংগুৰি গাঁৱত পুৱাই এক যি জঘন্য হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু প্ৰীতি যিটো শম্ভু পৰ্যায়ে চোকা অস্ত্ৰৰে ঘপিয়াই হত্যা কৰিছে নিজৰে 4 বছৰীয়া দেৱ শিশুটিক ইতিমধ্যে দেখা গৈছে তেওঁৰ যি পত্নী পত্নী বৰ্তমানে সংকটজনক অৱস্থা যিহেতু ডিব্ৰুগড় চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত আছে বুলি আমি জানিব পাৰিছো কিন্তু এটা কথা লক্ষণীয় বিষয় যিহেতু পিতৃয়ে হঠাৎ তেনেদৰে পিছনিশা যিহেতু প্ৰায় 3 বজাতে এনেদৰে শুই থকা অৱস্থাতে প্ৰথমতে পুত্ৰক ঘপিওৱা দেখি তেওঁ যিহেতু পত্নীৰ চিঞৰ-বাখৰ কৰাত পত্নীকো ডাইৰেক্ট ঘপিয়াই কিন্তু পিছত টেঙেৰী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ লগতে তেওঁলোকৰ এটা দল উক্ত স্থানত উপস্থিত হোৱা তেওঁলোককো চোকা অস্ত্ৰৰে ঘপিয়াবলৈ কাৰণটো কি তেওঁ নিচাসক্ত অৱস্থাত আছিল নে অন্য কিবা পাৰিবাৰিক কাৰণ আছিল হয় এটা কথা লক্ষণীয় যিটো পৰিয়ালৰ লোকে জানিব দিয়া অনুসৰি তেওঁ কোনো নিচাসক্ত অৱস্থাত নাছিল তেওঁ যিটো প্ৰায় এমাহমানৰ পূৰ্বে এই যি মদ খোৱা তেওঁ সম্পূৰ্ণভাৱে ত্যাগ কৰিছে কিন্তু ভাল অৱস্থাত দিনৰ ভাগত কাম কৰি থকা মানুহজনে হঠাৎ নিশাৰ ভাগত এনেদৰে কিয় এই কাণ্ড সংঘটিত কৰিছে ইয়াকে লৈ এতিয়া গভীৰ ৰহস্য সৃষ্টি হৈছে আৰু হঠাৎ যিহেতু সোধা পোছা কৰিছেনে
নিশ্চয় যিহেতু কব লাগিব আৰক্ষীয়ে তেওঁক আটক কৰিছে, তেওঁক এনেকুৱা এটা অৱস্থাত আটক কৰিছে যেন আৰক্ষীকো তেওঁ সেই ডায়েৰে আক্ৰমণ কৰিবৰ বাবে চোঁচা লৈছিল আৰু তেওঁক এনেদৰে আটক কৰি এতিয়া বৰ্তমানে জেলত ৰখা হৈছে আৰু সোধা পোছা অব্যাহত ৰাখিছে। কিন্তু তেনে এজন লোকক মানসিকভাৱে অসুস্থ বা তেনেকুৱা ধৰণৰ কিবা কাৰণ থাকিব পাৰে নেকি? বৰ্তমানে আৰক্ষীয়ে যিটো জানিবলৈ দিছে তেওঁ মানসিকভাৱে অসুস্থ অৱস্থাত নাছিল, কিন্তু কিয় এনেদৰে ঘটনা সংঘটিত কৰিছে ইয়াকে লৈ এতিয়া আৰক্ষীয়ে সোধা পোছা অন্ততে অভিযোগ মুখ নাই খোলা। নিশ্চয় অভিযোগ উঠা যিজন ব্যক্তি হত্যাকাৰী তেওঁ বৰ্তমানেও মুখ খোলা নাই, তেওঁক বৰ্তমানে আৰক্ষীয়ে সোধা পোছাহে অব্যাহত ৰাখিছে। তেওঁৰ পত্নী বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে, তেওঁ সংকটমুক্ত বা তেনেকুৱা ধৰণৰ কিবা আপডেট তেওঁৰ স্বাস্থ্যৰ? হয় যিটো কব লাগিব তেওঁ পুত্ৰক খুব গুৰুতৰভাৱে ঘপিয়াইছে আৰু তেওঁ থিতাতে নিহত হৈছে, কিন্তু পত্নীকো তেনেদৰে ঘপিয়াইছিল আৰু বৰ্তমানে পত্নী সংকটজনক অৱস্থাত যিটো চিকিৎসাধীন অৱস্থাত আছে বুলি আমি জানিব পাৰিছো। অৰ্থাৎ পত্নী যদি সুস্থ হয় তেতিয়াহ'লে হয়তো এই খবৰখিনি বা কি কাৰণ থাকিব পাৰে সেইখিনি কথা পোহৰলৈ অহাৰ সম্ভাৱনা আছে। হয় হয় নিশ্চয় যিহেতু পত্নী সুস্থ অৱস্থাত অহাৰ পিছতে সমগ্ৰ ঘটনা পোহৰলৈ আহিব, কিয়নো যিজন হত্যাকাৰী তেওঁক যদিও আটক কৰিছে আৰক্ষী কিন্তু বৰ্তমানলৈকে হত্যাকাৰীৰ মুখৰ পৰা প্ৰকৃত ঘটনা তথ্য পোহৰলৈ অহা নাই, কিন্তু পত্নী সুস্থ হোৱাৰ পিছতে প্ৰকৃত তথ্য পোহৰলৈ আহিব কিয় এনেদৰে ঘটনা সংঘটিত কৰিলে, পিছ নিশা শুই থকা অৱস্থাত নিজ দেৱশিক্ষক এনেদৰে ডাইৰে ঘপিয়াই হত্যা কৰিলে হত্যাকাৰীয়ে। ধন্যবাদ জনাইছো ৰীণা। পুৱতি নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে, 3 বজাত নিজৰ পত্নী আৰু পুত্ৰক হত্যাৰ বাবে আক্ৰমণ কৰে, তাৰপিছতে কণমানি যিটো 4 বছৰীয়া দেৱশিশুটিৰ মৃত্যু হয় এই আক্ৰমণৰ ফলত, দাৰে ঘপিয়াই পত্নীক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, পত্নীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে, তেওঁ সংকটমুক্ত নহয়, সংকটজনক অৱস্থাত আছে আৰু যি শম্ভুপ্ৰজা সেই শম্ভুপ্ৰজাক বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, জেল হাজোতলৈ প্ৰেৰণ কৰিছে, কিন্তু প্ৰাথমিক তদন্তটো কোনো কথা পোহৰলৈ অহা নাই, কাৰণ সুস্থ অৱস্থাতে তেওঁ হত্যা কৰা বুলি ইতিমধ্যে ওচৰ চুবুৰীয়াই জানিবলৈ দিছে, কাৰণ তেওঁ পূৰ্বে সুৰা সেৱন কৰিছিল যদিও আজি এমাহ ধৰি তেওঁ সুৰা সেৱন নাই কৰা আৰু যি সময়ছোৱাত আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছিল আৰক্ষীকো তেওঁ আক্ৰমণৰ লক্ষ্য কৰি লৈছিল। গুৱাহাটী পল্টন বজাৰ ৰেল ষ্টেচনত নিচা জাতীয় টেবলেট গাঞ্জাসহ 3টা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে। 15909 নম্বৰ অবধ আছাম ৰেলখনত কৌশলেৰে নিচাজাতীয় সামগ্ৰীখিনি কঢ়িয়াই আনিছিল সৰবৰাহকাৰী 3টাই। এক গোপন সূত্ৰৰ খবৰৰ ভিত্তিত গুৱাহাটী ৰেল আৰক্ষীয়ে অভিযান চলায় ধৃত 3টা ড্ৰাগছ সৰবৰাহকাৰীক ৰেল আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ, 3 ড্ৰাগছ সৰবৰাহকাৰীক আৰক্ষীয়ে আটক কৰিছে, বৰ্তমান সোধা পোছা চলাই থকা হৈছে। পল্টন বজাৰ ৰেল ষ্টেচনত গাঞ্জা জব্দ হৈছে, গাঞ্জাসহ 3টাকৈ ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে। গাঞ্জা আছিলে অবধ আছাম ৰেলখনৰ পৰা জব্দ কৰা হৈছে, এগৰাকী তাত মহিলাও থকা দেখিবলৈ পোৱা গৈছে। 3 অভিযুক্ত আৰু গাঞ্জাখিনি ইতিমধ্যে ৰেল আৰক্ষীয়ে জব্দ কৰিছে, অবধ আছামত লৈ যোৱা হৈছিলে গাঞ্জাখিনি, কিন্তু এই গাঞ্জা সৰবৰাহকাৰী পূৰ্বতে ড্ৰাগছ সৰবৰাহো কৰিছিল বুলি জানিব পৰা গৈছে, সোধা পোছাত ওলাইছে সকলোখিনি খবৰ। বাক্সাৰ খগ্ৰাবাৰীত VC/VC চেয়াৰমেনৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ প্ৰদানৰ নামত হিতাধিকাৰীৰ বাবে আবণ্টিত ধন আত্মসাতৰ অভিযোগ খগ্ৰাবাৰী VC/DC চেয়াৰমেন মুকুল হুজুৰীৰ বিৰুদ্ধে। কদমতলা গাঁৱৰ দীপালী শীল নামৰ এগৰাকী বিধৱা মহিলাই লাভ কৰিছিল প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ। মহিলাগৰাকীয়ে 2টা কিস্তিৰ ধন মোকলাই আনি ঘৰটোৰ কিছু অংশ নিৰ্মাণ কৰাৰ পিছতে বাকীখিনি ধন আত্মসাত কৰে VC/DC চেয়াৰমেন মুকুল হুজুৰীয়ে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও চেয়াৰমেন মুকুল হুজুৰীৰ বিৰুদ্ধে বহু অভিযোগ উত্থাপন হৈছিল যদিও বিভাগীয় কৰ্তৃপক্ষ তথা আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। হেৰি সেই পইচা 3 কিস্তি ওলোৱা হ'ল, হ'লে জব কাৰ্ডটো পোৱা নাই আৰু মুকুল চেয়াৰমেনে 3,000 টকা নিছে, 3,500। কেনেকৈ নিলা কি বুলি কৈছে? তাৰমানে মোক ঘৰৰ পৰা মাতি নিছে একজন মানুহ আহি, নি ঘৰক লাগি লৈ গৈছে, ঘৰক লাগি লৈ যাই পেলাই মোক এই হেৰিক লৈ গৈছে, টিপুলাক লৈ গৈছে, যাই তাতে মোৰ হেৰি লৈছে, আৰু সেই ফিংগাৰ লৈছে, লৈ পেলাই 5,000 টকা উলিয়াই পেলাই 3,000 টকা নিছে। কি বুলি কৈছিলে? হেৰি কৈছে, হেৰিক মই যোনে পইচা ভৰে দেই তেখেতক দিব লাগিব। গুৱাহাটী মেগজিনত চাঞ্চল্যকৰ ঘটনা, আৰক্ষীৰ পোচাকত অহা দলৰ ধন দাবী। মেগজিনৰ হাউচ নং 2 দেৱজিৎ শৰ্মাক ধন দাবী কৰে। সোমবাৰে দিনৰ ভাগত আৰক্ষীৰ পোচাকত আহিছিল 3জনীয়া দ্ৰুবিতৰ দলটো। দেৱজিৎ শৰ্মাৰ বিৰুদ্ধে এৰেষ্ট ৱাৰেণ্ট থকা বুলি ভয় ভাবুকি প্ৰদান কৰে, পাছত গ্ৰেপ্তাৰ নহবলৈ ধনেৰে বুজাবুজিও কৰে আৰু 500 টকা লৈও যায়। উধাও হ'ল 3জনীয়া দলটো, কিন্তু দিন দুপৰতে আৰক্ষীৰ পোচাকত আহি ধন দাবী কৰা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে যে গুৱাহাটী মহানগৰীত এতিয়া কোনো সুৰক্ষিত নহয়। কেনেকৈ দিন দুপৰতে আৰক্ষীৰ পোচাক পিন্ধি আৰক্ষী বুলি নিজকে কৈ পুৰণি
গোচৰ আছে বুলি কৈ কেনেকৈ টকা সৰুকাৰ চেষ্টা কৰিছিল ৰুবিতৰ দিন ডকাইতি বুলি কব লাগিব কিন্তু সৌভাগ্যক্ৰমে এই লোকজনে তেওঁৰ হাতত মাত্ৰ 500 টকা আছিল আৰু 500 টকা দি পঠাইছিল যদিও পাছত তেওঁ সন্দেহ হয় যে এয়া আৰক্ষীৰ লোক নহয় কাৰণ তেওঁৰ পোছাক যি পোছাক পৰিধান কৰি আহিছিল এই তিনি ৰুবিতৰ বা তিনি ডকাইতে তেওঁলোকে সেই পোছাক যিহেতু আৰক্ষীৰ সঠিক পোছাক নাছিল বুলি দেৱজিৎ শৰ্মাই সন্দেহ প্ৰকাশ কৰে তাৰপিছতে তেওঁ এজাহাৰ দাখিল কৰিছে দৰজাত টকৰ মাৰিছে মাৰি পেলাই কৈছে যে খোলক দৰজা খোলক আমি থানাৰ পৰা আহিছো মোৰ মিছেছে দৰজাখন প্ৰথমতে খুলি দিয়ে খুলি দি পেলাই কয় যে কি হল যে দেৱজিৎ শৰ্মাৰ ঘৰ হয়নে বোলে হয় তেখেত আছে নে নাই বোলে আছে কৈছে তেখেতক মাতক মাতক বুলি কোৱাৰ লগে লগে মই ওলাই আহিলো দুৱাৰমুখলৈকে আহি পেলাই তেওঁলোকে ক'লে যে আপুনি আপোনাৰ নামত দেৱজিৎ শৰ্মা হয় বোলে হয় ছাৰ যে আপোনাৰ নামত এখন নন বেলেবল এইটো কথা কৈছে কিন্তু নন বেলেবল এ ৰেষ্টুৰেণ্ট আছে মই এই অৱস্থাত মই ভৰিৰে খোজ কাঢ়িব পৰা নাই মই গতিকে মই যাবতো মই অক্ষম মানে যাব নোৱাৰো মই এই অৱস্থাত কৈছে হয় আপোনাৰ কথাটো আমি দেখিলো বাৰু কিন্তু বেয়াও লাগিলে আৰু মোৰ আমাৰ গতিকে হেৰি কৰোঁ আমি কেছটো বৰ্তমান ষ্টে কৰি থওঁ কিছুদিন কাৰণে কিছুদিন কাৰণে ষ্টে কৰি থওঁ তাৰপিছত যদি আপুনি কিন্তু এতিয়া কিবা এটা অলপ মিলা মিছা কৰিব লাগিব ষ্টে কৰাৰ বিনিময়ত গতিকে আপুনি কিবা এটা আমাৰ লগত লেনদেন ডাইৰেক্ট কৈয়ে দিলে যে আমাক অলপ খৰচা দিব লাগিব লেনদেন কৰিব লাগিব আমাৰ লগত মই উপায় নাপাই মোৰ হাতত 500 টকা এটা আছিলে আৰু সেইটোৱে মই উলিয়াই দিলো যে ছাৰ এইটোৱে লওক মই হাতযোৰ কৰি কলো যে এইটোৱে লওক বৰ্তমান ষ্টে কৰক কিন্তু কি কৰে আপোনালোকে কৰক আৰু মোৰ মানে সন্দেহ হৈছে মই তলৰ পৰা মই আগতে মই বস্তুটো মই গম পালো মানুহে কোৱা শুনিছিলো পুলিচৰ সদায় জোতাত লক্ষ্য কৰিব লাগে মই জোতাযোৰ লক্ষ্য কৰিলো যে জোতাযোৰ মানে ৰঙা নহয় কালাৰটো কলা কালাৰ আৰু মানে পালিচ চালিচ নাই পৰিপাতি নহয় ড্ৰেছটো এনেকুৱা আছে তেওঁলোকে মোক এৰেষ্ট কৰিব আহিছে নন বেলেবল এৰেষ্ট ৱাৰেণ্ট লৈ পেলাই হাতত হেণ্ডকাপ নাই হাতত তেওঁলোকৰ কোনো ধৰণৰ অস্ত্ৰ শস্ত্ৰ নাই এখন ডায়েৰী নাই এটা কলম নাই একোৱেই নাই তাৰ ষ্টাৰ নাই তাহাঁতৰ অজয় আছে ফোনযোগে সংযুক্ত হয় অজয় আটাইখিনি খবৰ ইতিমধ্যে তেওঁ জনাইছে যে আটাইখিনি কথা তেওঁ জনাইছে যে কিয় তেওঁ সন্দেহ হ'ল আৰু সেই সন্দেহৰ ভিত্তিতে তেওঁ ইতিমধ্যে এজাহাৰ দাখিল কৰিছে এতিয়া কথা হৈছে আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিছে বা এই সন্দৰ্ভত কিবা তেনেকুৱা ধৰণৰ আপডেট আছেনে আপোনাৰ হাতত নিশ্চয়কৈ পাকৰি আজি ইতিমধ্যে যি ঘটনা যি ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব সেই ভয়ংকৰ ঘটনা আৰক্ষীৰ বেগত আহি ধন দাবী কৰা বুলি ক'ব লাগিব ভাবুকি প্ৰদান কৰিছিল প্ৰথমতে তেওঁক এৰেষ্ট ৱাৰেণ্ট থকা বুলি কৈছিল কিন্তু যি সময়ত এৰেষ্ট ৱাৰেণ্ট তেওঁ চাবলৈ বিচাৰিছিল এৰেষ্ট ৱাৰেণ্ট কিন্তু তেওঁৰ নাম উল্লেখ নাছিল বা যদিও আছিল কথা কাটি আছিল বা কাগজখন এৰেষ্ট ৱাৰেণ্ট নাছিল আৰু তেওঁক ইতিমধ্যে জনাইছে যে তেওঁ যদিও পোছাক আৰক্ষীৰ পোছাক প্ৰদান কৰি আছিল কিন্তু তেওঁৰ বেল্ট আৰক্ষী নাছিল বা জোতাযোৰ অত্যন্ত লেতেৰা জোতা আছিল বা কোনো ধৰণৰ তেওঁলোকৰ হাতত পিষ্টল নাছিল বা তেওঁলোকৰ আৰক্ষী যিহেতুকে এৰেষ্ট কৰিব আহিছিল তেওঁলোকৰ কোনো এৰেষ্ট কৰাৰ কোনো সা সামগ্ৰীও নাছিল গতিকে সন্দেহ বুজিছিল আৰু যিহেতুকে ইতিমধ্যে জনাইছে যে যিজন লোক ভুক্তভোগী দেৱজিৎ শৰ্মা তেওঁ কেইদিনমান আগতে এটা দুৰ্ঘটনা সংঘটিত হৈ তেওঁ পৰিয়ালখন সম্পূৰ্ণৰূপে অপহৰণ কৰিবলগীয়া হৈছিল আৰু তেওঁ সেইকাৰণে ঘৰৰ পৰা চলাফৰা কৰিব নোৱাৰা অৱস্থাত আছিল আৰু তেওঁৰ ঘটনা সন্দৰ্ভত যোৱাকালি তেওঁৰ পত্নীয়ে নুনমাটিথানাত এজাহাৰ দাখিল কৰিছিল আৰু নুনমাটিথানাৰ যি ভাৰপ্ৰাপ্ত বিষয়া উত্তম তালানে কিন্তু স্পষ্ট কৰি দিছিল যে নুনমাটি থানাৰ পৰা কোনো ধৰণৰ আৰক্ষী লোক তেওঁলোকৰ ঘৰত পঠোৱা নাছিল বা এনেকুৱা ধৰণৰ কোনো কাগজ পত্ৰ তেওঁলোকৰ থানালৈকে অহা নাছিল গতিকে স্পষ্ট হৈছিল যে এয়া আৰক্ষী নহয় আৰক্ষীৰ বেগত কোনো প্ৰবঞ্চক আছিল আৰু ইয়াৰ পিছতে ঘটনাটো যিহেতুকে আৰক্ষীক দিয়া আছে কিন্তু এই মুহূৰ্তলৈকে আৰক্ষী অভিযান চলাই আছে বুলি আমি জানিব পাৰিছো কিন্তু এই মুহূৰ্তলৈকে কোনো লোকক উদ্ধাৰ কৰিব আটক কৰিব পৰা নাই কিয়নো অঞ্চলটোত চিচি কেমেৰা নাছিল বা যিকেইজন লোক তেওঁ লোককেইজনৰ ওপৰত ধৰিব পৰা নাই যদিও তিনিজন লোক অহা বুলি কৈছে কি গাড়ীৰে আহিছিল বা কোন দিশে তেওঁলোকে গতি কৰিছিল হয়তো বৰবাৰী দিশে যাব পাৰে হয়তো নুনমাটিৰ দিশেও গৈ যাব পাৰে তেওঁলোকে কিন্তু এই মুহূৰ্তলৈকে সেই সঠিক যি তদন্ত সেই তদন্ত চলি আছে যদিও এই মুহূৰ্তলৈকে কোনো লোকক আৰক্ষীয়ে আটক কৰিব পৰা নাই পাপৰি ধন্যবাদ জনাইছো অজয় এতিয়ালৈকে নুনমাটি আৰক্ষীয়ে আটক কৰিব পৰা নাই কাৰণ তাত প্ৰমাণ বুলিবলৈ চি চি কেমেৰা নাছিলে সেই অঞ্চলটো চি চি কেমেৰা নাছিলে গতিকে অনুমান কৰিব পৰা নাই যে কোনে এই কাণ্ডটো সংঘটিত কৰিছে গতিকে আৰক্ষীৰ বাবেও যথেষ্ট এক কষ্টকৰ কথা হৈ পৰিছে প্ৰত্যাহ্বান হৈ পৰিছে চেলেঞ্জ হৈ পৰিছে কাৰণ তিনিজনকৈ দিন ডকাইত কৰিছে ডকাইতে আৰক্ষীৰ পোছাক পৰিধান কৰি কাৰোবাৰ ঘৰত প্ৰৱেশ কৰি এনেধৰণে 500 টকালৈ উঠাও হৈছে তেওঁলোকে যদি সেই তেওঁলোকৰ কথাখিনিত ভুল গৈ তেওঁলোকে যদি অধিক টকা দিলেহেঁতেন তেতিয়াহ'লে যথেষ্ট তেনেকুৱা ধৰণৰ কথাবোৰ ঘটনাবোৰ ঘটিলেহেঁতেন কিন্তু আৰক্ষীয়ে যদি এনেকৈ এই তিনি দুৰ্বৃত্তক যদি আজি কৰায়ত্ব কৰিব নোৱাৰে বা এই কেইদিনৰ ভিতৰত কৰায়ত্ব কৰিব নোৱাৰে আৰক্ষীৰ চকুত ধূলি দি যদি পলাই সাৰিবলৈ সক্ষম হয় তেতিয়াহ'লে কিন্তু পৰৱৰ্তী সময়তো এনেধৰণে দিন ডকাইতিৰ ঘটনা সংঘটিত হ'ব য'ত আৰক্ষীৰ পোছাক পৰিধান কৰি ডকাইতে এনেকৈ ডকাইতি কাণ্ড সংঘটিত কৰিব
নুনমাটিৰ অপহৃত শিশুক উত্তৰ গুৱাহাটীত উদ্ধাৰ কৰা হৈছে। মঙলবাৰে নুনমাটি নিজৰা পাৰাৰ পৰা শিশুটিক অপহৰণ কৰি নিছিল সতীয়া পিতৃ শৰীফুদ্দিন আহমেদে। শিশুটিৰ মাতৃৰ এজাহাৰৰ ভিত্তিত আৰক্ষী অভিযান চলাই উত্তৰ গুৱাহাটীৰ পৰা সুশৰীৰে শিশুটিক উদ্ধাৰ কৰিছে। কিন্তু আৰক্ষীৰ অভিযানৰ উমান পাই পলায়ন কৰে অপহৰণকাৰী শৰীফুদ্দিন আহমেদে। নুনমাটি আৰক্ষীয়ে শিশুটিক উদ্ধাৰ কৰি স্বাস্থ্য পৰীক্ষাৰ অন্তত মাতৃক আনুষ্ঠানিকভাৱে গতাই দিয়ে। ইফালে পলাতক অপহৰণকাৰী শৰীফুদ্দিন আহমেদৰ সন্ধানত আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। উল্লেখযোগ্য যে শিশুটিক মুক্তিৰ বাবদ 1.5 লাখ টকা দাবী কৰিছিল শৰীফুদ্দিনে। যেতিয়ালৈকে তুমি 1.5 লাখ টকা নিদিবা তেতিয়ালৈকে মই চলি নিদিওঁ, দরকার হয় মই ফোন করে পেলাই দিম, তথাপি তোমাক নিদিওঁ, মই জেল খাটব লাগে যদি চলিক ফোন করে পেলাই জেল খাটব। তাই মোক 1.5 লাখ টকার দাবি করেছে, কালি হঠাতে আহি পেলে চলিটু 11টা বাজার তাই কিডনাপ করে লো। কোনে কিনে পুলিশ? শরীফুদ্দিন আলী। শরীফুদ্দিন আলী? হ্যাঁ শরীফুদ্দিন আলী। আপনার বাচ্চাটার বয়স কিমান? বাচ্চাটো এই মার্চের মাস 7 বছর সোমাইছে। তিনখাঙৰ 3 নং বৰদূপ হলগুৰি গাঁৱত নৃশংস হত্যাকাণ্ড। পুত্ৰই ডাৰে ঘপিয়াই হত্যা কৰিলে মাতৃক। মৃত মহিলাগৰাকী তনুজা সোণোৱাল, আৰক্ষী জালত ঘাতক ধৰ্মেন্দ্ৰ সোণোৱাল। পাৰিবাৰিক কণ্ডলৰ পৰিণতিত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। তিনখাঙৰ 3 নং বৰদূপ হলমাৰি গাঁৱত এই ঘটনা সংঘটিত হৈছে। পুত্ৰই ডাৰে ঘপিয়ালে মাতৃক। মৃত মহিলাগৰাকীৰ নাম হৈছে তনুজা সোণোৱাল, আৰক্ষীৰ জালত পৰিছে ঘাতক ধৰ্মেন্দ্ৰ সোণোৱাল। পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। উজনি অসমৰ পৰা অব্যাহত আছে অভাৰলোডিং কয়লা ভৰ্তি ট্ৰাকৰ চলাচল। শিৱসাগৰৰ ঘাইপথত নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল AL01B4485 নম্বৰৰ ট্ৰাকখন। ৰাজপথৰ কাষত এখন দোকানৰ ওপৰতে বাগৰি পৰে কয়লা ভৰ্তি ট্ৰাকখন। মাৰ্ঘেৰিটাৰ পৰা গুৱাহাটী অভিমুখী ট্ৰাকখনক অভাৰলোডিঙৰ কথা স্বীকাৰ কৰে চালক আৰু হেণ্ডিমেনে। 15 টনতকৈ অধিক কয়লা কঢ়িয়াই আনিছিল ট্ৰাকখনত, কিন্তু অভাৰলোডিং কয়লা ভৰ্তি ট্ৰাকসমূহৰ চলাচল অব্যাহত থকাৰ মাজতে ৰহস্যজনকভাৱে মৌনতা অৱলম্বন কৰে আৰক্ষী প্ৰশাসনে। এইখন কয়লা গাড়ী অভাৰলোড আছিলে, ভৰি গুচি গ'ল। মোৰ দোকানখন আছিলে, দোকান মাল চাল ভৰোৱা আছিলে, পুৰা গেলামালৰ দোকান, মাছ মাংস হোটেল, তাৰপিছত সব বিঘা। এতিয়া গাড়ীখন সম্পূৰ্ণ বাচিবলৈ আছে, সম্পূৰ্ণ পৰি গ'ল। এতিয়া যিটো ধৰক কৰিছে, যিটো ক্ষতিপূৰণ লোকচান হ'ল, যিহেতু পইচাটো দি দিলে ভাল আৰু বিশেষকৈ। কয়লা ইয়াৰ পৰা অভাৰলোড থাক ইয়াৰ পৰা অভাৰলোড কয়লা কিমান দাদা? এই 10-15 টন। 15 টন অভাৰলোড হে রোজ দেখি না, রোজ 10 মিনিট রুকে, 10 মিনিট গাড়ি লাইনে লাগে ওভারলোড কা। উত্তৰ প্ৰদেশত ভূমিকেন্দ্ৰিক কাজিয়াত প্ৰাণ গ'ল এজন। ৰাজ্যখনৰ কৌশম্বী জিলাত সংঘটিত হৈছে এই ঘটনা। ঘটনাৰ বিৱৰণী অনুসৰি ৰামচুৰ যাদৱ নামৰ খেতিয়কজনে পথাৰৰ পৰা ঘৰলৈ উভতাৰ পথতে তেওঁৰ ওপৰত আক্ৰমণ কৰে দুৰ্বৃত্তই। ৰামচুৰতে পুত্ৰৰ সৈতে পুৱাৰে পৰা নিজৰ পথাৰ কাম কৰি আছিল। পাছত তেওঁ ঘৰলৈ উভতাৰ সময়ত পথৰ কাষৰ জোপোহাৰ আঁৰত থকা দুৰ্বৃত্তই তেওঁক আক্ৰমণ কৰে। এই আক্ৰমণত ৰামচুৰৰ ঘটনাস্থলীতে মৃত্যু হয়। চুবুৰীয়াৰ সৈতে চলি থকা ভূমিকেন্দ্ৰিক কাজিয়াৰ বাবে এই ঘটনা সংঘটিত হ'ল বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে। সম্প্ৰতি আৰক্ষী তদন্ত অব্যাহত ৰাখিছে। आज दिना 14 मार्च को पुलिस को सूचना प्राप्त हुई थी कि थाना पश्चिम सरीरा क्षेत्र के अंतर्गत ग्राम देवरी में एक व्यक्ति की हत्या हो गई है। सूचना प्राप्त होते ही तत्काल पुलिस फोर्स मौके पर पहुंची है। जो मृतक हैं उनका नाम राम सूरत है, उनकी उम्र तकरीबन 55 वर्ष है। इनकी बॉडी को कब्जे में लेकर पंचायतनामा की कार्रवाई करते हुए उनको शव को पोस्टमार्टम हाउस भिजवा दिया गया है। परिजनों की तहरीर के आधार पर सुसंगत धाराओं में मुकदमा पंजीकृत किया जा रहा है। पूरे प्रकरण की गहनता से छानबीन की जा रही है। फील्ड यूनिट भी मौके पर मौजूद है। आवश्यक साक्ष्य संकलन की कार्रवाई की जा रही है। जो भी तथ्य विकास में आते हैं उसके आधार पर आवश्यक विधिक कार्रवाई की जाएगी। এবাৰ সুদখোৰৰ ৰূপত খুদ আৰক্ষী। ধুবুৰীত আৰক্ষীৰ জালত ASI ৰেডুৱানুল হক। সুদখোৰৰ অভিযোগ থকা ASI ৰেডুৱানুল হকক চিৰাঙৰ পৰা গুলুকগঞ্জ আৰক্ষীয়ে আটক কৰিছে। সুদখোৰ ৰেডুৱানুল হকক গুলুকগঞ্জ আৰক্ষীয়ে জেৰা চলাই আছে। ৰেডুৱানুল হকে গুলুকগঞ্জৰ হালাকুৰাৰ MBFI ইটাভাটাৰ গৰাকী হাছেন আলীক 9 লাখ টকা সুদৰ বিনিময়ত প্ৰায় 17 লাখ টকা ধাৰলৈ দিছিল। কিন্তু দুমাহৰ ভিতৰতে 9 লাখ টকা প্ৰদান কৰাৰ পিছত বাকী থকা টকা বিচাৰি হাছেন আলীৰ ঘৰত গৈ ভয় ভাবুকি প্ৰদান কৰিছিল ASI ৰেডুৱানুল হকে।
মহাদেৱৰ উপাসনা স্থলীও নেৰিলে চোৰে। শিৱ মন্দিৰত চুৰি কৰিবলৈ সোমাওঁতে বাহিৰৰ পৰা তলা লগাই চোৰক আবদ্ধ কৰিলে স্থানীয় ৰাইজে। এই ঘটনা সংঘটিত হৈছে হাজোৰ বাক্তাৰ উজানমূৰত। বাক্তাৰ উজানমূৰ অঞ্চলৰ এটা শিৱ মন্দিৰত চুৰি কৰিবলৈ সোমাইছিল চোৰ কৰেন্দ্ৰ দাসে। কিন্তু দিন বেয়া আছিল কৰেন্দ্ৰ। মহাদেৱৰ ওখত পৰি কৰেন্দ্ৰ খালে ক্ষোভিত জনতাৰ উত্তম মধ্যম। উল্লেখযোগ্য যে পূৰ্বেও এনে বহু অনুৰূপ ঘটনা সংঘটিত কৰাৰ গুৰুতৰ অভিযোগ আছে কৰেন্দ্ৰৰ বিৰুদ্ধে। যোৰহাট কোষাগাৰত আৰক্ষী দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ অভিযান। উৎকোচ লোৱা অৱস্থাত হাতে লুটে কৰায়ত্ব কৰিছে মুনমুন সেন নামৰ এগৰাকী কৰ্মচাৰী। চি ডি পি অ' অফিচৰ বিষয়া কৰ্মচাৰী দৰমহাৰ বিলৰ বাবে উৎকোচ লৈছিল কনিষ্ঠ সহায়িকাগৰাকী। কনিষ্ঠ সহায়ক মুনমুনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু যোৰহাট কোষাগাৰত দুৰ্নীতি নিবাৰকে অভিযান চলায়। যোৰহাট কোষাগাৰত দুৰ্নীতি নিবাৰকৰ এই অভিযানত হাতে লুটে ধৰা পৰিছে এগৰাকী বিষয়া, এগৰাকী কনিষ্ঠ সহায়িকাগৰাকী আৰু চি ডি পি অ' অফিচৰ বিষয়া কৰ্মচাৰী দৰমহাৰ বিলৰ বাবে উৎকোচ লৈছিল কনিষ্ঠ সহায়িকাগৰাকী। গৌতম আছে আমাৰ সৈতে, আৰু অধিক জনাব গৌতম। হয়, নিশ্চয়কৈ পাপৰি। কিছু সময় পূৰ্বে দুৰ্নীতি নিবাৰকৰ তদাৰকী শাখাৰ এটা বিষয়াৰ দলে মুনমুন সেন নামৰ যিগৰাকী কনিষ্ঠ সহায়িকা উৎকোচ লোৱা অৱস্থাত আদালতে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে, কৰায়ত্ব কৰিছে আৰু বৰ্তমানো যাৱতীয় যিখিনি ব্যৱস্থা সেয়া ইয়াতে কোষাগাৰ কাৰ্যালয়ৰ ভিতৰতে তেওঁৰ ওপৰত লৈ থকা হৈছে, উৎকোচ কৰি থকা হৈছে। আৰু যি চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰৰ যি কাৰ্যালয় আছিলে, সেই কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰীসকলৰ যি বিল, সেই বিল পাছ কৰাৰ নামত তেওঁ উৎকোচ বিচাৰিছিলে। আৰু এনেধৰণৰ অভিযোগ দীৰ্ঘদিন ধৰি উঠি আহে, যিসকল চৰকাৰী কৰ্মচাৰী বিষয়াই তেওঁলোকৰ যিসমূহ ধনৰ লেনদেন বা তেওঁলোকৰ বিল ইত্যাদিৰ বাবে যিটো কোষাগাৰৰ লগত প্ৰত্যক্ষভাৱে জড়িত থাকে আৰু তাৰে সুবিধা লৈ একাংশ এনেধৰণৰ দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰীয়ে তেওঁলোকৰ বিলসমূহ পাছ কৰাই দিয়াৰ নামত বিভিন্ন অজুহাতত তেওঁলোকে ধন দাবী কৰে আৰু তাৰে ঘটনা এনেধৰণৰ ঘটনা দেখিবলৈ পোৱা গৈছিলে চি ডি পি অ' কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰীসকলৰ ক্ষেত্ৰত। আৰু তেওঁলোকে অভিযোগ দাখিল কৰাৰ পাছত দুৰ্নীতি নিবাৰক তদাৰকী শাখাৰ বিষয়াৰ দলে আজি কিছু টকা তেওঁক আগধন হিচাপে দিয়াৰ সময়তে হাতে লোটে কৰায়ত্ব কৰে। আৰু এই ঘটনাই বৰ্তমান যোৰহাটৰ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ ভিতৰচৰা, বিশেষকৈ যোৰহাট যি জিলা কোষাগাৰ আছে তাৰ ভিতৰচৰাত কিন্তু ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে হওক বা চৰকাৰখনৰ যি জিৰ' টলাৰেঞ্চ এনেধৰণৰ দুৰ্নীতিৰ বিৰুদ্ধে, তাৰ পাছতো কিন্তু একাংশ কৰ্মচাৰীৰ যে চৰিত্ৰ সলনি নাই হোৱা, যোৰহাটৰ এই ঘটনাই কিন্তু পাপৰি পুনৰবাৰ প্ৰমাণ কৰিলে। গৌতম, ধন্যবাদ জনাইছো। এগৰাকী কনিষ্ঠ সহায়িকা যোৰহাট কোষাগাৰ দুৰ্নীতি নিবাৰকে অভিযান চলায়। কোষাগাৰত কনিষ্ঠ সহায়ক মুনমুন সেনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এই ঘটনাই এতিয়া যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে। এতিয়া সন্দেহ হৈছে ৰাইজৰ এই উৎকোচ লোৱা যিটো প্ৰথা, সেই প্ৰথাটো আচলতে প্ৰকৃততে বন্ধ কৰিব পৰাই নাই। আৰু ইয়াৰে সৈতে অপৰাধনামাৰ প্ৰাপ্তি দিয়া লৈছো। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।